মঙ্গলবারে উলিয়াম হল মঙ্গলবারে এটা আমার রাস্তা আমি উলব পারা নাই নয় আজ ইমান বছর অঙ্গনবাড়ী মঙ্গলবারে মিটিং করে লো দিছো আর বিধানসভার আসলতে মই প্রতিশ্রুতিও দিছিল সন্মানীয় বিধায়ক দিগন্ত কলিতা ডাঙরিয়ায় কলাজল নদীখনক কেনেকৈ কলাজল নদীখনৰ পাৰকেইটা সুৰক্ষিত কৰি বা মঠাউৰি বনাই কেনেকৈ ইয়াৰ মানুহক ৰক্ষা কৰিব পাৰি তেখেতে প্ৰশ্ন উপস্থাপন কৰিছিলে আৰু মই কামখিনি কৰাৰ প্ৰতিশ্ৰুতিও দিছিলোঁ। সাধাৰণতে আমি বিধানসভাত কোৱা কথা আখৰে আখৰে পালন কৰোঁ বুলিয়ে ক'ব পাৰি কিন্তু ইয়াতে অলপ টেকনিকেল ইছ্যু আছে। আমি আমাৰ ইঞ্জিনিয়াৰসকলে ক'লে যে ফিজিবিলিটি নাই, সেইকাৰণে আমি আসাম ইঞ্জিনিয়াৰিং কলেজক দিছিলোঁ। আসাম ইঞ্জিনিয়াৰিং কলেজেও ফিজিবিলিটি নাই বুলি ক'লে, কিন্তু আৰু এবাৰ আমি আই আই টিক দিব খুজিছোঁ, আমাৰ গুৱাহাটী আই আই টিক দিম। আই আই টিয়ে যদি কিবা এটা ৰাস্তা উলিয়াই দিব পাৰে, কাৰণ মানুহখিনিক বানপানীৰ পৰা বচাব লাগে। কিন্তু কেতিয়াবা কেতিয়াবা কি হয়, বানপানীৰ পৰা বচাবৰ কাৰণেই মঠাউৰি একমাত্ৰ ৰাস্তা নহয়, গতিকে মঠাউৰি বনালে এডভাৰ্ছ এফেক্ট হয়। গতিকে তাৰ কাৰণে মই চেষ্টা কৰিম মঠাউৰি বা গাৰডোৱাল কিবা কৰি এই সমস্যাটো সমাধান কৰিব পাৰি নেকি, আৰু কমলপুৰবাসীক বাইহাটাবাসীক কলাজল নদীৰ বানপানীৰ পৰা ৰক্ষা কৰিব পাৰি নেকি মই চেষ্টা কৰোঁ। মই আকৌ কৈছোঁ প্ৰেক্টিকেলি পচিবল হোৱা নাই, কাৰণ টেকনিকেল ইছ্যু থকাৰ কাৰণে। মই আকৌ কৈছোঁ দিলীপ শইকীয়া ডাঙৰীয়া আমাৰ জ্যেষ্ঠ নেতা, তেখেতৰ সমষ্টি, দিগন্ত কলিতা ডাঙৰীয়া মোৰ জ্যেষ্ঠ ভাতৃ, তেখেতৰ সমষ্টি, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সমষ্টি, লগৰ সমষ্টি, মই নকৰাৰ প্ৰশ্নই নাহে। কিন্তু টেকনিকেল ইছ্যু থাকিলে কিছুমান অসুবিধা হয়, গতিকে আমাৰ মনৰ পৰা কোনো নকৰাৰ ধাৰণা নাই। মনৰ পৰা আমি প্ৰত্যেক দিনাই কলাজল নদীৰ পৰা মানুহক বচাবলৈ বিচাৰি আছোঁ। কিন্তু আকৌ কৈছোঁ যে মোৰ সমষ্টিতে এখন স্লুইচ গেট অৰ্ডাৰ আমি চেংচন কৰিছিলোঁ। মই এটা উদাহৰণ দিওঁ, মোৰ সমষ্টি জাগীৰোড 100% কেতিয়াও বানপানী মুক্ত নহয়, কাৰণ কিয়, মোৰ সমষ্টিত পবিতৰা নদী আছে, পবিতৰা অভয়াৰণ্য আছে, পবিতৰা অভয়াৰণ্যত ব্ৰহ্মপুত্ৰৰ পৰা পানী সোমাবই লাগিব। আমি ভাবিছিলোঁ এখন স্লুইচ গেট বনাওঁ, কিন্তু আমাক ফৰেষ্টে স্লুইচ গেটখন বনাব নিদিলে, গতিকে মোৰ সমষ্টিটো 100% কেতিয়াও বানপানী মুক্ত নহয়। মই জলসম্পদ বিভাগৰ মন্ত্ৰী, টেকনিকেল ইছ্যুৰ কাৰণে মোৰ সমষ্টিতে মই 100% বানপানী মুক্ত কৰিব পৰা নাই, গতিকে ইয়াতো এটা সমস্যা আছে, কিন্তু সমস্যাটো সমাধান কৰিবলৈ মই যত্ন কৰিম।